অখিল গগৈ, লুৰিণ গগৈ, গৌৰৱ গগৈ তেওঁলোক আমাৰ অসমীয়া আইৰ সন্তান, তাতে মোৰ জ্ঞাতি। তেওঁলোকৰ প্ৰতি শ্ৰদ্ধা, ভালপোৱা এটা থাকিবই। সেইটোৱে মোক বিজেপিয়ে শিকাইছে, ভাৰতীয় আৰু অসমীয়া সংস্কৃতিয়ে শিকাইছে, আহোম সংস্কৃতিয়ে শিকাইছে। গতিকে তেওঁলোকৰ ব্যক্তিগত জীৱনৰ উত্তৰোত্তৰ কামনা কৰা, তেওঁলোকৰ ভাল হোৱাটো অন্তৰ পৰা বিচাৰোঁ আৰু ফুৰাতৰা সদায় প্ৰাৰ্থনা কৰিম যাতে তেওঁলোকৰ ভাল হওক। ব্যক্তিগতভাৱে তেওঁলোকক মই মোৰ আপোন মানুহ, তেওঁলোকৰ একদম সঁচাকৈ কৈছোঁ। আজি ৰাজহুৱাভাৱে অখিল গগৈ, লুৰিণ গগৈ বা গৌৰৱ গগৈ মোৰ কাৰণে, মোৰ তেওঁলোক কনিষ্ঠ ভাতৃ, অতি মৰমৰ, অতি শ্ৰদ্ধাৰ আপোন তেওঁলোক। তেওঁলোকৰ ব্যক্তিগত জীৱনৰ মই শত কোটি শতাংশ উন্নয়ন কামনা কৰিম। অসমৰ তিনিগৰাকীকৈ গগৈৰ কথা মই সুধিম, এইকণতে লুৰিণজ্যোতি গগৈ, অখিল গগৈ আৰু গৌৰৱ গগৈ। এই আটাইকেইগৰাকী গগৈৰ কথা আপুনি কিদৰে ভাবে যে অসমখনক এদিন তেওঁলোকৰ কোনোবা নহয় ক'ৰবাত আচলতে অসমবাসীয়ে কাৰোবাৰ এজনক বিচাৰিব নেকি যে গগৈ? আৰু আপুনিও যিহেতু গগৈ, গতিকে এগৰাকী গগৈ মানে গগৈ সম্প্ৰদায়ৰ তেখেতসকল আপোনাৰ কাৰণে ৰত্ন নে অন্য কিবা? মই এগৰাকী ভাল ভাৰতীয় অসমীয়া হোৱাৰ সমান্তৰালভাৱে মই এজন ভাল আহোম। গতিকে মোৰ জ্ঞাতি তেওঁলোক। আজি ৰাজনৈতিকভাৱে তেল পানী আমি মোৰ যিটো ৰাজনৈতিক মতাদৰ্শ, তাৰ মই যদি সুমৰিত আছোঁ, তেওঁলোক কুমৰিত আছে। কোনোদিন আমাৰ ধৰণৰ কোনো ধৰণৰ ৰাজনৈতিক সামাজিক কোনোদিন সম্বন্ধ স্থাপন নহয়। কিন্তু অখিল গগৈ, লুৰিণ গগৈ, গৌৰৱ গগৈ তেওঁলোক আমাৰ অসমীয়া আইৰ সন্তান, তাতে মোৰ জ্ঞাতি। তেওঁলোকৰ প্ৰতি শ্ৰদ্ধা, ভালপোৱা এটা থাকিবই। সেইটোৱে মোক বিজেপিয়ে শিকাইছে, ভাৰতীয় আৰু অসমীয়া সংস্কৃতিয়ে শিকাইছে, আহোম সংস্কৃতিয়ে শিকাইছে। গতিকে তেওঁলোকৰ ব্যক্তিগত জীৱনৰ উত্তৰোত্তৰ কামনা কৰা, তেওঁলোকৰ ভাল হোৱাটো অন্তৰ পৰা বিচাৰোঁ আৰু ফুৰাতৰা সদায় প্ৰাৰ্থনা কৰিম যাতে তেওঁলোকৰ ভাল হওক। কিন্তু মই কেতিয়াও নিবিচাৰোঁ তেওঁলোকৰ তেনেধৰণৰ এটা ৰাজনৈতিক দৰ্শনে আহি আমাৰ দিছপুৰটো বাদেই তেওঁলোকে এখন পঞ্চায়তো নাপাওক, মই সেইটো ফুৰাতৰাক প্ৰাৰ্থনা কৰিম যাতে তেওঁলোকে কেতিয়াও পঞ্চায়ত, জিলা পৰিষদ এখনো নিজিকে। ব্যক্তিগতভাৱে তেওঁলোকক মই মোৰ আপোন মানুহ, তেওঁলোকৰ একদম সঁচাকৈ কৈছোঁ। আজি ৰাজহুৱাভাৱে অখিল গগৈ, লুৰিণ গগৈ বা গৌৰৱ গগৈ মোৰ কাৰণে, মোৰ তেওঁলোক কনিষ্ঠ ভাতৃ, অতি মৰমৰ, অতি শ্ৰদ্ধাৰ আপোন তেওঁলোক। তেওঁলোকৰ ব্যক্তিগত জীৱনৰ মই শত কোটি শতাংশ উন্নয়ন কামনা কৰিম। যিটো ৰাজনৈতিক দৰ্শনত আছে তেওঁলোকৰ ৰাজনৈতিক দৰ্শনটোৰ পতন বিচাৰিম মই। এইটো গৌৰৱ গগৈ বাৰু ৰাজনৈতিক আপুনি দৰ্শনটো পতন বিচাৰিব, তেওঁ এগৰাকী কংগ্ৰেছী। গতিকে বাকী দুজনৰ যদি মই কথা কওঁ যে লুৰিণজ্যোতি গগৈ আজিতো খুব ধুনীয়া হৈছে, এতিয়া মই তেওঁলোকক ক'বলৈ গ'লে বস্তুটো অকণমান নিগেটিভিত গুচি যাব। গতিকে নকওঁ মইতো আৰু ধৰি লওক টায়াৰ জ্বলোৱা, আমুক কৰি দিম, তামুক কৰি দিম, এইবিলাকত আমি নাই। টায়াৰ জ্বলোৱা, চান্দা তোলা, মানুহৰ মুখলৈ থু পেলাই দিয়া, গোটেই আজি বোলে DC অফিচলৈ আমি সকলোৱে মিলি থু পেলাওঁ, এজন শিক্ষিত অভিযন্তাক তোক চৰিয়াই গাল ছিঙি দিম, এই জাতীয় যিটো সংস্কৃতি, সেই সংস্কৃতিৰ পৰা আমি দূৰত। গতিকে সেইবিলাক কথা, নেতিবাচক কথা নাপাতোঁ। ধুনীয়াকৈ কৈছোঁ, অন্তৰৰ পৰা কৈছোঁ যে লুৰিণ, অখিল, গৌৰৱ গগৈ, তপন গগৈ, তৰংগ গগৈ, প্ৰতিগৰাকী গগৈ, গোহাঁই, ফুকন যিমান আছে আমাৰ জ্ঞাতি কুটুম্ব, প্ৰত্যেকৰে উন্নয়ন বিচাৰোঁ। সমগ্ৰ অসমীয়া জাতি জনগোষ্ঠীৰ প্ৰতিগৰাকী নাগৰিকৰ উন্নয়ন বিচৰাৰ দৰেই।